পিএম কিষাণৰ যিটো চৈধ্য নম্বৰ কিস্তি টকা অসমৰ বহুতো কৃষকৰ কি হৈ আছে, সকলোখিনি ইয়েছ হৈ থকাৰ পাছতো পইচাটো সোমোৱা নাই। পেমেণ্ট প্ৰচেছ দেখাই আছে পইচাটো সোমোৱা নাই। তেওঁলোকৰ পইচা সোমাবনে নোসোমায় বা কিয় এতিয়ালৈকে সোমোৱা নাই বা কেতিয়ালৈ সোমাব যদি সোমাবলগীয়া হয় পইচাটো যদি সোমায়, আজি এই ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাওক, বহুত বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম, যিসকল আপোনালোকে নতুনকৈ আহিছে চেনেলটোলৈ, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে কৃষক সম্বন্ধীয় ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। এতিয়া কথা হ'ল আপোনালোকৰ পইচা কিয় সোমোৱা নাই। যিহেতু সকলোখিনি ইয়েছ হৈ থাকিব লাগে পইচা পাবলৈ, তো সোমোৱা নাই কিয় বলক আপোনালোকক দেখাই আছোঁ সবিশেষ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। এতিয়া আমাৰ পইচাটো পাবলৈ হ'লে যি নম্বৰ কিস্তিয়ে নহওক, যিমান নম্বৰ কিস্তিয়ে নহওক, পইচাটো পাবলৈ হ'লে আমাৰ সকলোখিনি কি ইয়েছ থাকিব লাগিব। প্ৰথমতে লেণ্ড ছিডিংটো ইয়েছ থাকিব লাগিব। এতিয়া ধৰি লওক আপোনালোকে লেণ্ড ছিডিংটো ইয়েছ আছে, যিদৰে স্ক্ৰীণত দেখি আছে আপোনালোকে ভিডিঅ'টোত, তো প্ৰথম অপশ্যনটো লেণ্ড ছিডিংটো, লেণ্ড ছিডিংটো আপোনালোকৰ ইয়েছ আছে। তাৰপৰা ছেকেণ্ডতে আছে আপোনালোকৰ অপশ্যনটো আধাৰ বেংক একাউণ্ট ছিডিং ষ্টেটাছটো আপোনালোকৰ ইয়েছ আছে। কাৰণ কেলৈ সকলোখিনিতো ইয়েছ থাকিলেহে পইচাটো সোমাব, কিন্তু ইয়েছ থকাৰ পাছতো সোমোৱা নাই কিয় কৈ আছোঁ আপোনালোকে চাওক। তো আধাৰ বেংক একাউণ্ট ছিডিং যিটো ষ্টেটাছ আছে আপোনালোকৰ সেইটো ইয়েছ হৈ আছে। তাৰপৰা তাৰ পাছতে আহিব ইকেৱাইচি ষ্টেটাছ। ইকেৱাইচি ষ্টেটাছটো আপোনালোকৰ ইয়েছ হৈ থাকিব লাগিব, অৰ্থাৎ সেইখিনি ডকুমেণ্টখিনি সকলোখিনি ক্লিয়াৰ হৈ থাকিব লাগিব। এতিয়া কথা হ'ল এইখিনি সম্পূৰ্ণকৈ আপোনালোকৰ ইয়েছ হৈ আছে। আপোনালোকে বহুতে ইয়াৰ আগৰ ভিডিঅ'টোত কমেণ্ট কৰি আছিলে যে সকলোখিনি ইয়েছ হৈ আছে, পে'মেণ্ট প্ৰচেছ দেখাই আছে, আজিলৈকে পইচা সোমোৱা নাই। তো কথাটো হ'ল এনেকুৱা, এইখিনি গোটেইখিনি ইয়েছ আছে, কিয় সোমোৱা নাই কৈ আছোঁ। তাৰপৰা আৰু এটা আপোনালোকৰ ইয়েছ হৈ থাকিব লাগিব, সেইটো দেখুৱাই লৈছোঁ আপোনালোকক, আপোনালোকে চাওক। তাৰপৰা পিছৰ যিটো অপশ্যন আছে সেইটো হৈছে আপোনালোকে ইয়াতে দেখিছে এফ টি অ' প্ৰচেছ। ইয়াতে আপোনালোকে দেখিছে এফ টি অ' প্ৰচেছ ইয়েছ হৈ আছে। ইয়েছ হৈ থাকিলেহে আপোনালোকৰ সেই আগৰকেইটা আপোনালোকে লেণ্ড ছিডিং হওক, আধাৰ বেংক ষ্টেটাছ ছিডিংটো হওক, আপোনালোকৰ ই কে চি ষ্টেটাছ ইয়েছ হৈ থাকিলে নহ'ব, এফ টি অ' প্ৰচেছটো হৈ থাকিব লাগিব ইয়েছ, তেতিয়াহে আপোনালোকৰ পইচা সোমাব। আৰু এতিয়া কথা হ'ল এই সকলোখিনি প্ৰচেছখিনি ইয়েছ হৈ থকাৰ পাছতো পইচাটো কিয় সোমোৱা নাই, যিহেতু এই সকলোখিনি প্ৰচেছটো ইয়েছ হৈ আছে। তো কৈ আছোঁ আপোনালোকে চাওক। এতিয়া বহুতে কমেণ্ট কৰি কৈছে হয় পইচাটো সোমোৱা নাই তেওঁলোকৰ, সকলোখিনি ইয়েছ হৈ থকাৰ পাছতো কিয় সোমোৱা নাই আপোনালোকক কৈ আছে। এতিয়া কথা হ'ল এই সকলোখিনি ইয়েছ হৈ থকাৰ পাছতো পইচাটো কিয় সোমোৱা নাই, আপোনালোকক একেবাৰে সহজভাৱে বুজাই দিছোঁ, আপোনালোকে মন কৰিব, কথাখিনি অলপ গুৰুত্ব সহকাৰে ল'ব। ধৰি লৈছোঁ আপোনালোকে ধৰি লওক অসমৰ কৃষক 50 আছে, তাৰে যেতিয়া চৈধ্য নম্বৰ কিস্তি টকাটো এৰি দিছিলে, আপোনালোকে মন কৰিব ভালদৰে গুৰুত্বপূৰ্ণভাৱে আপোনালোকে বুজি ল'ব, 30 তেতিয়া পইচাটো সোমালে, যিদিনাখনি এৰি দিছিলে 30 সোমালে। আৰু যিটো আপোনালোকে কৈ আছে গোটেই অপশ্যনবোৰ শুদ্ধ হৈ আছে আৰু পে'মেণ্ট প্ৰচেছত আছে, তেনেদৰে আপোনালোকৰ আৰু 5 সোমাই আলে, আৰু 2 তেনেদৰে 5 সোমালে, 35 তেনেদৰে সোমালে। বাকী ধৰি লওক আৰু 35 যোগ কৰিলে 45 হ'ব, তেওঁলোকৰ কি হৈছে সকলোখিনি শুদ্ধ হৈ আছে আৰু পে'মেণ্ট প্ৰচেছত আছে, এফ টি অ' ইয়েছ হৈ আছে, পইচাটো সোমোৱা নাই। চ' কথাটো হ'ল এনেকুৱা, যিজনে 50 কাৰণে যিসমূহ তেনেদৰে অসমৰ কাৰণে তেনেদৰে পইচাটো এৰি দিব লাগে, তো যিসকলৰ সোমালে অৰ্থাৎ তেনেদৰে লাহে লাহে পইচাটো এৰি দিয়া হৈছে, যিসকলৰ প্ৰচেছবোৰ ইয়েছ হৈ আছে, মানে ধৰি লওক আপোনালোকৰ সেই ইয়েছ হৈ থকা যিসকলৰ ইয়েছ হৈ আছে তেওঁলোকৰ পইচাটো লাহে লাহে সোমাব, আৰু বাকী যিসকলৰ এফ টি অ' নোহোৱা আছে, বাকী ধৰি লওক ই কে ৱাই চি আপোনালোকৰ নোহোৱা আছে, তেওঁলোকে সেইখিনি শুধৰণি কৰিলেহে সেইখিনি তেনেদৰে তেওঁলোকৰ সোমাব, আৰু যিসকলৰ এইখিনি ইয়েছ হৈ আছে তেওঁলোকৰ ক্ৰমান্বয়ে সকলোখিনি পইচা সোমাই যাব। তো আপোনালোকে বহুত বেছি চিন্তা কৰিবলগীয়া কথা নাই, আপোনালোকৰ সেইখিনি পইচা সোমাবই, আপোনালোকৰ সেইখিনি পইচা নোসোমোৱাকৈ নাথাকে, আৰু আপোনালোকে বিশেষ একো কাম কৰিব তেনেকুৱা ধৰণৰ নালাগে, যিহেতু আপোনালোকৰ সকলোখিনি আপডেট সকলোৱে ঠিকেই হৈ আছে। বাকী যাৰ সকলো কাৰোবাৰ কিবা ই কে চি ভুল আছে, তেওঁলোকে তেনেদৰে ডকুমেণ্ট শুদ্ধ কৰিব লাগিব, তেতিয়াহে তেওঁলোকৰ পইচা সোমাব। তো আপোনালোকে যিসকলৰ সকলো ইয়েছ হৈছে আপোনালোকে চিন্তা কৰাৰ কোনো বিষয় নাই।